তো OPSৰ বাবে বেংগালুৰুত বহুত ডাঙৰ প্ৰটেষ্ট চলি আছে কেনেকুৱা কি প্ৰটেষ্ট চলি আছে আপোনালোকে ইয়াৰ পিছত দেখা পাব তাৰ আগতে প্লিজ সকলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব ভিডিওটো লাইক কৰি দিব ভিডিওটো শেয়াৰ কৰি দিব আৰু যদি আপোনালোকে গভৰ্ণমেণ্ট এমপ্লয়েড গ্ৰুপত এড হও বুলি ভাবে দেন ডেসক্ৰিপচনত লিংক এটা দিয়া আছে